কবিতাৰ শিৰোনাম দুৰ্নীতি আৰু এখন অৰণ্য। কথা আৰু আবৃত্তি ধৰ্মজিৎ হাজৰিকা। কোনোবাই কৈ গ'ল কথাৰে শুনাই, দিহিং পাতকাই আৰু নাই, ক'ত হেৰাল কি হ'ল, হাতত অলেখ সজুত প্ৰশ্নৰ কৰণী। কোনোৱে কয় বুকুত কোৰৰ সেওতা বহাই খানে নলা ইফালে সিফালে, ধাপে ধাপ কৰি সাজিছে বোলে গড় নল চিগা ভিকহু বদনে। কাকত ৰৈ একেটানে ছিঙিছে ৰাগ জাক জাক জহৰা বুৱে, জোৰা তাপল দিয়ে শব্দাখুৰে কপাই তোলে, মাতাল দিয়ে দৈত্যৰ ৰাজসভা, বিকট অকটা চিঞৰত নাচি উঠে ৰূপহী পৰীৰ সুন্দৰী যুৱতী। হাঁহি মুখে পাৰ কৰে বৰণৰ বুৱে, দূৰত চাই ৰৈ দুখৰ বন্য বোৱা এজনী আই, আৰু আইৰ বাবে কন্দা এজাক তৰুণী হেনা। নিক্ষিন্নতাৰ পৰিচয় দি মই বাস কৰি আহিছোঁ চাদ্দাম গোৱালৰ দেশত। অনিশ্চয়তাৰে গৈ থাকোঁ অজান তীৰলৈ, ভাবুকতাত হেৰাই যায় স্বপ্নালী অতীত, আৰু সলনি হয় ভাষাৰ গুণমালা। মৌনক্ৰমে গৈ থাকে প্ৰভাতী কিৰণ অনেকা দিগন্তত উধাও হ'বলৈ, আৰু মই এই যাত্ৰাৰ অন্তযাত্ৰী। বৰ্ণই সিপাৰে ইপাৰে অসমীয়াৰ বুকুৰে বাগৰে বিদ্ৰোহীৰ শতসহস্ৰ সৈনিক, শ শ বোলে কয়লাৰ ট্ৰাক। প্ৰাকৃতিক সৌন্দৰ্যত বিভোৰ হোৱা মনটোক বাৰে বাৰে বুজাইছোঁ, এইখন আমাৰ পৃথিৱী নহয়, আমি মাথো অকণমান সময়ৰ কাৰণেহে ইয়ালৈ আহিছোঁ। সৌন্দৰ্যৰ সৃষ্টিত যেতিয়া আমাৰ কিঞ্চিতো অৰিহণা নাই, ধ্বংসত জানো থাকিব পাৰে? আপুনি হয়তো ভাবিছে মই কি ক'ব বিচাৰিছোঁ। হয়, মই দিহিং পাটকাইৰ কথাকে কৈছোঁ। সেউজীয়া চাদত নিৰ্বিঘ্নে লৰি ফুৰা হাতীৰ জাকটোত কোনে কোনে সান্ধ্য জাৰি কৰি শুনাইছে মৃত্যুৰ ভাবুকি। লালসাৰে আৰম্ভ প্ৰকৃতিৰ ধ্বংসযজ্ঞ, লালসাৰে প্ৰকৃতিৰ কবৰ খনা, লালসাৰে প্ৰকৃতিৰ চিতা সজোৱা। দানৱবোৰৰ যে ভূক্ষেপ নাই, চকু মেলি দেখা পৃথিৱীখনে যে তাৰ মৰম বিচাৰে, তাৰ ভূক্ষেপ নাই। হিলৈ থকা উশাটোত গছবোৰৰ, শিখাই থকা আহাৰত গছবোৰৰ, সিজিয়াই থকা পৃথিৱীখনৰ অৰিহণা কিমান। কি কৰিছোঁ আমি প্ৰকৃতিৰ সুৰক্ষাৰ বাবে? বৃক্ষৰোপণৰ নামত লহ পহকৈ বাঢ়ি অহা পুলিবোৰক হত্যা কৰিছোঁ। ফেচবুক হোৱাটছআপৰ ষ্টেটাছত সীমাবদ্ধ কৰিছোঁ পৰিৱেশ দিৱস, উদযাপন কৰিছোঁ অনায়াসে, ৰূপান্তৰ কৰিছোঁ অৰ্থহীনতালৈ প্ৰতিটো দিৱস, আৰু গাই গৈছোঁ মুক্তিৰ শ্লোগান। সজাগ আৰু সচেতনতাই বনোৱা নেতাই ফ্লেগ মাৰ্চ কৰে প্ৰকৃতিৰ মৌন চহৰত, হৈ পৰে এক উচ্ছৃংখলাৰ সমদল। ৰাজনীতিৰ পাখা খেলত হেৰাই যায় ক্ৰমশ ইতিহাসৰ পৃষ্ঠা, থমকি ৰয় 100 বছৰ গৰকা ঐতিহ্য। থমকি ৰয় আইন, থমকি ৰয় গণৰ গৰাকী, আৰু থমকি ৰয় থমকি ৰয় ৰাইজৰ নুবুজা হাতৰ হৈ ৰয় জীৱনৰ মানস পটত। ভাহি আহে দুৰ্নীতি প্ৰেমিকৰ নিকনত পজ দিয়া ফটো, আৰু বাটৰ বাটৰুৱা হৈ চাই ৰয় জনতাই মেগা পিছত। চাই ৰৈছে জনতা, চাই ৰয় জনতা, চাই ৰব জনতা, জীৱন্ত এখন নাম জ্বলা চিৰিয়াল, দুৰ্নীতি আৰু এখন